anniversary guys. Finally আমাৰ 3 বছৰ কমপ্লিট। এবাৰ লুকটো দেখাই দিয়ক। ফাইনেলি আমাৰ 3 বছৰ হৈ গ'ল। সো থ্যাংক ইউ। আজি ভালে বেয়া কাজিয়ে কৰিছো 3 বছৰ কমপ্লিট। এই দিনটোতে আজি এদিন পলুৱাই আনিছিলো। কিবা এটা কৈ দে। ঠিক আছে কিবা এটা কৈ দে বোলা। বাৰু যি কি নহওক ইউনিভাৰ্চিটিৰ ভিতৰতে কিবা এটা সৰুকৈ গিফ্ট দিবই লাগিব। ঠিক আছে ল সৰুকৈ এটা চকলেট দিছো দেই। আৰু এটা উপহাৰ আছে বাৰু এইটো ভিডিঅ' নদেখাওঁ। আৰু এটা কি দিছিলোঁ কৈ দে। কৈ দে আকৌ। এইটো দিছিলোঁ দেই। এইটো বাৰু দেখা পালে বাৰু তাই পৰহিনাই দিছিলোঁ। কিনা নহয় আকৌ দেই ৰূপৰ। ঠিক আছে কিবা এটা ক এতিয়া আকৌ। ঠিক আছে ক। একো নহয় ক। কেনেকুৱা লাগে 3 বছৰ? আজি পলোৱা নাই 3 দিনৰ মনত পইচা যায়। ঠিক আছে এনেকৈ হেপি থাক। যি কি নহওক look guys look ফিল থাক একো নাই হ'বই এনেকুৱা হ'বই আৰু একো নাই। দেখো আজি 3 বছৰ আগত যেতিয়া পলুৱাই আনিছিলো এই দিনটোলৈ মনত পৰিছে নাই আজি? কেনেকৈ আনিছিলো কৈ দে। হেভিকৈ আনিছিলোঁ হেভিকৈ 8খনমান বাইক গৈছিলে ৰাইজ। আজি সেই দিনটোলৈ গোটেই মানে যিমানকেইটা বন্ধু গৈছিল ন তো থেংক ইউ ছ' মাছ বন্ধুহঁত। তহঁতৰ কাৰণে আজি মোৰ এই মানে বিয়া পতা ছাকচেছফুল হ'ল আৰু 3 বছৰ। অনুভৱটো কৈ দিয়া তোমাৰ আজি কেনেকুৱা? লাষ্ট কৈছে কইনাই। পিছে কইনা হৈ থকা নাই আৰু এতিয়া পুৰণা হ'ল আৰু 3 বছৰ পুৰণা হ'ল আৰু কৈ দে। যি কি নহওক এনেকেই ভালে থাক। মাৰো খাইছে বেছি 3 বছৰত। এই দুদিনমান পিটন খালে বাৰু। কাঁহী বাচন একেলগে থাকিলে শব্দ দিবই। ঠিক আছে চব মাৰিছে চব মাৰিছে জ্বৰ আজি মাথাটো চা মানুহে কিহৰ পানী আছিলে বাৰু? ৰং হৈ পিছতে গৌতম হালধি চালধি চব পুৰিছে এয়া পাৰ্টি কি বনাই আছে মানুহজনী? চাহ মজা খোৱাক এহঁতক চাহকে খোৱাক। চাহৰ পাৰ্টি আছে মুখখন ঢুকাই দিয়ক দাদা। এইফালে আমাৰ পুতু আহিছে চাহৰ পাৰ্টি আছে ঢুকাই দিয়ক মুখখন ঢুকাই দিয়ক দাদা। এইফালে আমাৰ পুতু
কোৱা হেমেন কেনেকুৱা পালা আৰু তুমি উঠনি মোক কি মাৰিছিলা কথাটো কৈ দিয়া তুমি কেলা বৰ বেয়া কাম কৰিছা আকৌ এইবিলাক আৰবানৰ এইবিলাক চুফাই মৰা এইবিলাকত মাৰি দিছা কিন্তু মোক কেমিকেল মাৰি দিছে ৰাইজ এইডালে কেমিকেল মাৰি দিছে আৰবানৰ নতুনকৈ জইন কৰি গোটেই কেমিকেল আনি ঢালি দিছে এই কেমিকেলখিনি খা আছিল আমাৰ ভাও আছিল নেকি ভাও আছিল নে গৌতমৰ হেমেনো আছিলে হা হেমেন কেমেৰামেন এডাল আছিলে এডালতো আহিছেই বাৰু এনেকুৱা ক'ব নাপায় গোটেই হালধি চালধি জলকীয়া গুড়ি লৈ আহিছে গোটেই পুৰি মোৰ অৱস্থা নাই পিঠি হাঁহনটো চোৱা আমাৰ দি চিদাৰ হাঁহনটো চোৱা